আজি মামাহঁতৰ ঘৰলৈ গৈছিলোঁ। মামাহঁতৰ ঘৰ গাঁৱত, তো গাঁৱলীয়া পৰিৱেশলৈ গৈ সঁচাকৈ বহুত ভাল লাগে। সেউজীয়া পৰিৱেশ, ৰাস্তাৰ দুয়োকাষে পাতলীয়া ঘৰবোৰ, বৰ্তমান গছ গছনিবোৰেও পুৰণি পাত সলাই নতুন পাত ল'ব ধৰিছে আৰু কমেও এমাহমান পিছত গছ গছনিবোৰ সম্পূৰ্ণৰূপে সেউজীয়া হৈ পৰিব আৰু তেতিয়া আৰম্ভ হ'ব অসমীয়াৰ নতুন বৰ্ষ অৰ্থাৎ বহাগ মাহ। আৰু এই বহাগ মাহতেই আৰম্ভ হয় অসমীয়াৰ আকৰ্ষণীয় উৎসৱ বহাগ বিহু। এই সেউজীয়া পৰিৱেশে আমাৰ মানসিকতাকো সেউজীয়া কৰি সদায় ৰাখিব বিচাৰে, কিন্তু আমি মানুহবোৰ সেউজীয়া পৰিৱেশৰ ওপৰত আপোনালোকৰ ধাৰণা কি আৰু সেউজীয়া ৰংটোৰ অৰ্থ তাৎপৰ্য আৰু ই আমাৰ জীৱনত কি ধৰণে সামঞ্জস্য বজাই ৰাখিছে ইয়াৰ ওপৰত আপোনালোকেও জনাবচোন। ভিডিঅ'টি চাই কেনে পালে কমেণ্ট কৰিব, লাইক কৰিব আৰু এনেধৰণৰ ভিডিঅ' আগলৈ চাই থাকিবৰ বাবে চেনেলটি ছাবস্ক্ৰাইব কৰিব।